এই মনটো ক পিতির গটে সম্পত্তির ভাগ সমানে দিবা লাগা হৈছি কিবা করি যদি গটে সম্পত্তির লাভটো মোৰ হলয় অ অ মন এফালে অ দাদা অ অ দাদা এই কথা এটা আছিল অ কি এই পিতি মৰাটো বহুত দিনে হল অ আমি সম্পত্তিখিনি ভাগে কৰি লওঁ নেকি হ'ব দে দাদা তই যি ভাল দেখা দাদাই বাইক কি কৰবা ওলছি একো বুজি পোৱা নাই মই দে যি হ'ব দে ভালে কৰব দাদাই কৈছে যিহেতু হাও মনেচোন কম্বলখান মেলি দিয়েছে এইখানকে ভাগ কৰি লওঁ ৰ আগতে অ মন অ দাদা এ বস্তু ভগাৰ যে কথা কৈছিলোঁ অ হে ভগাওঁ দে কম্বলখানৰ পৰা হ'ব দে হে আজিৰ পৰা কম্বলখানটো দিনত আৰু ৰাতি মোৰ হ'ব না হ'ব দে দে আহ আহ মন অ দাদা গরু সারি আছো অ এই গরুটো লোক খা খুৱাই আছো নিবরে হল ঘর লৈ যাও আৰু মই এটা কথা ভাবিছো অ কি দাদা এই গরুটোৰ ভাগ কৰি লওঁ নেকি গরুটো গরুটো কেনেকে ভগাম আরে তাৰে টেনচন ল'ব নালাগে ইফালে আহ মই দেখাই আছো চা এই গরুটোৰ আগখণ্ডটো তই ল'বি তাতে যি খাদ্য লাগে যোগান তই ধৰিবি আৰু পিছৰখিনি মই যি ব্যৱস্থা কৰিব লাগে কৰি ল'ম হ'ব দাদা যি ভাল দেখা আৰু এইফালে এই কঁঠাল গছডাল দেখিছা এইডালো পিতিৰ সম্পত্তি এইডালো এতিয়া ভাগ কৰিব লাগিব তই এটা কাম কৰিবি গোটটো তই ল'বি ওপৰটো মই ল'ম হ'ব না হ'ব দে দাদা হ'ব তেতিয়া হ'লে তই সাৰ পানী দিবি এতিয়া তোৰ গোটেই সম্পত্তি ভাগ হৈ গ'ল তোৰখিনি তই চাবি মোৰখিনি মই চাম আজিৰ পৰা দে হ'ব দে বহুত ঠাণ্ডা দিছে আজি কম্বলখানো ৰাতি দাদাৰ ভাগতে পৰে মোৰ ভাগত দিনতহে পৰে ঠাণ্ডা লাগিছে মোৰ গছডালত সাৰ পানী দিছে না ভালদৰে সদায় দি আছো কঁঠালৰ চব্জি দেখোন খাব পৰা হৈছে ডাঙৰ হৈছে মই তাকে আহিছো তাই নিকিনে খাৱে নেকি কি কথা কবা দিছে তই ওপৰৰ ভাগ মোৰ তলৰ ভাগত তই যি কৰিব লগা আছে কৰি থাক ওপৰৰ পিনে চকু দিবি যি কৰিব লগা আছে কৰি থাক মোৰ ভাগৰ পৰা বস্তু খাবাই হাও তাৰে কি কৈ গেলে এইগিলা সাৰ পানী মই দিওঁ কিন্তু ফলটো মই খাব নোৱাৰো তাৰে কি ভাগাইছে এইগিলা ও মন ও ভাই গৰুটো দেখোন গাখীৰ চাখীৰ নেদা হৈছে ই মনে কি ভালদৰে দানা পানী দিয়া নাই নেকি মন মন দাদা এই গৰুটোক তই ঘাঁহ চাহ খোৱা নাই নেকি এই গাখীৰ নেদা হৈছে দেখোন গাখীৰ দিয়া নাই এই দুদিন ঘাই হোৱা নাই কাৰণে দিয়া নাই নেকি গাখীৰ ঘাঁহ খোৱা নাই তোৰ আগফালটো তই নাজনা তই কেনেকৈ খুৱাব লাগে সেইখিনি নাজনা এই আগফালটো বৰ কাৰণে ঘাঁহ দিয়া নাই আগফালটো মোৰ না মোৰ যি ইচ্ছা মই তাকে কৰিবই নহয় হা কি কথা কয় তই দে হ'ব দে মই যাওঁ ঠাণ্ডা শুব লাগে হও কম্বলখান নাই দেখোন অ কম্বলখান কিজানি দিনত ৰ'দত মেলি দিয়ে অ মন মন কম্বলখান লৈ আন এইখন হাও কিয়ে কম্বলখান দেখোন ভিজা এ ভিজা মানে এইখন দিনত ভিজাই থৈ দিছিলোঁ হা কিয় ভিজাইছা এ লেতেৰা হৈছিল লেতেৰা হৈছিল কিয় ভিজাব লাগে তই মই এতিয়া ঠাণ্ডাত কেনেকৈ শুম মই কি জানো তোৰে কথা ৰাতিটো তোৰ দিনটো মোৰ আছিল দিনত মই ভিজাই থৈছোঁ সেইকাৰণে
কথা নহয় গিলা এ দাদা গুৰটো কাটি দে হা গুৰটো কাটি দিয়ে কি কাটাই নহয় এ গুৰটো মন ন মই জিছা ৰাখে কৰিম হে হে নালগে নালগে তই যদি গুৰ কাটি দিয়া মই ওপৰ ফল কি ৰাখামে হে হেগলা মই কি জানো তোৰ ভাগ তো চাই লবি মোৰ ভাগ তো মই চাই লম হা কি কথা কয় তই এই কথাডাল কাটপাৰ কানে অলপ মানে বেয়া লাগা নাই হে দাদা তই যে ইমান দিনে মোক ঠগে আছিলি তোৰ অলপ মানে বেয়া লাগা নাছিল হে দাদা মোৰ গুৰ বিশ্বাস কৰিছিলো কিন্তু তই যে মই এনেকৈ ঠগাবি মই ভবা নাছিলো কষ্ট মহা মই কৰিম কিন্তু ফল তই খাবি হে ভাই মোৰ বহুত ডাঙৰ ভুল হৈ গেল তোক মই এনেকৈ ঠগাব নাঙিছিল মই লোভতে মৰিলো জানা না আজিৰ পৰা দুয়োটাই কষ্ট কৰিম আৰু দুয়োটাই ফল খাম হ'ব দে না হ'ব দে দাদা